নমস্কার, ক'বলৈ ভাষা নাই। গম পাইছোঁ সকলোৱে খুব বেয়া পাইছে, বহুত কষ্ট পাইছে, কষ্ট দিছোঁ মই। ভবা নাছিলোঁ এনেকুৱা কিবা হ'ব, এনেকুৱা কিবা মুখেৰে ক'ম। এদিনৰ আগৰ পৰা বহুত বেয়াকৈ মিম জ্বলাই আছিলে মোৰ মেকআপক লৈ। বহু মানুহে বহু কথা ক'লে মোক। ময়ো বহুত কষ্ট কৰিছোঁ, যেনে স্মল টাউন গাৰ্ল, আৰু বহুত হাৰ্ট হৈছিলোঁ মই, কাৰণ নেগেটিভিটি এতিয়ালৈকে পোৱা নাছিলোঁ। চবে ভাল পাই আছিলে, কষ্ট কৰি আছিলোঁ, কাম কৰি আছিলোঁ। পটককৈ বহুত বেছি হিউমিলেটিং হ'ল, মিম জ্বলালে, মানুহে মেছেজ দিলে, বহুত বেয়াকৈ ট্ৰল কৰিলে মোক। বহুত হাৰ্ট হ'লোঁ মই, বহুত কষ্ট পালোঁ। বস্তুটো মই চাগে ল'ব নোৱাৰিলোঁ, এবজৰ্ভ কৰিবলৈ ধৈৰ্য মোৰ কম আছিল, যিহেতু অলপ সৰু। সেইটো কাৰণে পটককৈ এটা লাইভ ছেশ্যন আহিবলৈ পটককৈ ডিচিশ্যন এটা ল'লোঁ। তাত যেনেকৈ মই কথা ক'লোঁ, তাৰপিছত মই চাই নিজে বহুত দুখিত। মই কেতিয়াও ক'ব নালাগিছিল, আৰু মই সঁচাকৈ কৈছোঁ, অন্তৰৰ পৰা কৈছোঁ, আৰু সকলোকে হাত জুৰি আজি ক্ষমা বিচাৰিছোঁ। মই কাকো হাৰ্ট কৰাৰ কোনো ধৰণৰ ইণ্টেনশ্যন নাই। সৰুৰ পৰা নাচি আহিছোঁ, আপোনালোকৰ গান চাই, আপোনালোকক ফ'ল' কৰি, আপোনালোকৰ আইডিয়া ভিউজ লৈ নিজে কিবা এটা কৰিম বুলি ভাবিছিলোঁ। আৰু অসমীয়া গান, অসমীয়া মানুহ আৰু অসমীয়া ইণ্ডাষ্ট্ৰীত কাম কৰা সকলোকে শ্ৰদ্ধা কৰোঁ কাৰণে একেধৰণে কৰিবলৈ চেষ্টা কৰিছিলোঁ। বহুত বহুত অশান্তি পাইছিলোঁ মেণ্টেলি ডিষ্টাৰ্বড হোৱাৰ ফলত। মই বহুত ৰুডলি, বহুত ৰাফলি, বহুত ওপৰত কথা ক'লোঁ, যোনখিনি মই কেতিয়াও আগতে কৰা নাই। আপোনালোকে জানে, যোনে মোক জানে, এনেকুৱা নহয় মই। ল'ৰা ছোৱালী আছে, শিকাইছোঁ সিহঁতক, ইমানখিনি এনেকুৱা নাছিল। বাট মই বহুত বহুত লাজ পাইছোঁ, নিজৰ ওপৰতে গিল্টি ফিল হৈছে, বহুত লাজ লাগিছে। কিছুমান ষ্টেটমেণ্ট মই ক'লোঁ যোনখিনি সঁচাই মাফ কৰিবলগীয়া নহ'বও পাৰে, তথাপিও সৰু ভাবি আপোনালোকৰ নতুনকৈ অহা বুলি মোক মাফ কৰি দিয়ে যেন তাৰে কামনা কৰিছোঁ। মোৰ ভাল কামবোৰ অকণমান যদি অকণমানো যদি ভাল পাইছিলে, তেন্তে মোৰ শব্দবোৰৰ যি যি ধৰণে ক'লোঁ সেইখিনি যেন আপোনালোকে ভাত দি আকৌ মোক যেন আঁকোৱালি লয়, সেইটোৱে অনুৰোধ জনাইছোঁ। আৰু বয়সক লৈ যি কথা ক'লোঁ, সেইটো মোৰ নিজৰ পাৰ্চনেল ভিউ। মই পিছৰখিনি চাগে ভিডিঅ'টো তাতে নাই, ক্লিপটো নাই। মই এইটোৱে চিন্তা কৰি কৈছিলোঁ যে সদায় বেকআপ প্লেন এটা থাকিব লাগে, পঢ়া শুনাৰ লগতে একেলগে দুটা বস্তু যদি মেইনটেইন কৰিব পাৰে তেন্তে খুবেই ভাল কথা। কিন্তু কিছুমানে সম্ভৱ নোহোৱা হৈ যায়, কিছুমানে কৰিব নোৱাৰে, তেতিয়া প্ৰব্লেম হ'ব পাৰে, নিজৰ অসুবিধা হ'ব পাৰে। সেইটো কাৰণে ক'লোঁ, বাকী ময়ো জানো, ময়ো সৰুৰ পৰাই কাম কৰি আহিছোঁ। মই সেইটো কাৰণে পঢ়া শুনাৰ কথা কৈছিলোঁ, যাতে পাছতকৈ একো প্ৰব্লেম নহয়, বা আপোনালোকে যি পাবলৈ বিচাৰিছে সেয়া যদি নাপায় পাছতকৈ, আপোনাৰ এই আপুনি আৰ্জন কৰি থোৱা ডিগ্ৰী বা পঢ়া শুনাখিনি আপোনাক পাছতকৈ সহায় কৰে। সেইটো মোৰ পাৰ্চনেল ভিউ আছে। মই কাকো টাৰ্গেট কৰি, কাকো হিউমিলেট কৰি, য়াং মডেলছ যোনে অবভিয়াছলি বহুত নাম কৰি আছে, এতিয়া কাম কৰি আছে, সিহঁতক লৈ একো এনেকুৱা ধৰণৰ কথা নহয়। কিন্তু নিজ চকুৰ আগত মই অলপ দেখিছোঁ ছোৱালী কষ্ট পোৱা, সেইটো কাৰণে সেইটো চেঞ্চত ক'লোঁ। আৰু কৰিঅ'গ্ৰাফাৰ্ছ মই কিমান বেছি ভাল পাওঁ সেয়া চাগে, কিমান বেছি ফ'ল' কৰোঁ সেয়া চাগে মুখেৰে ক'ব নোৱাৰোঁ। বেয়া পাইছে বহুতে, চবেই বেয়া বেয়া কমেণ্ট লিখিছে, যোনে চবেই বহুত বেছি ভাল পাইছিলে বেয়া পাইছে। এতিয়া আপোনালোকেতো বেয়া পাইছে, ঠিকে আছে, কিন্তু মোৰ কেনেকুৱা লাগিছে সেয়া মই গম পাওঁ। আৰু চাগে এতিয়া এয়া কৈ পেলাই চাগে মই এক্সপ্ৰেছ কৰিব নোৱাৰোঁ, নাজানো মই এইখিনিৰ পৰা ওলাই আহিব পাৰিম নে নাই, কাৰণ ইণ্টেনশ্যনেলি মই একো কোৱা নাই। ইয়াৰ আগতেও মই ইণ্টাৰভিউ দিছোঁ, ইয়াৰ আগতেও মই কাম কৰিছোঁ, লাইভ আহিছোঁ। মোৰো ট্ৰল হোৱাৰ ফলত, ভুলত মই অলপ ধৈৰ্য নধৰি মই যোনখিনি পালোঁ সেইখিনি আকৌ মই এক্সপ্লেইন কৰিবলৈ চেষ্টা কৰিলোঁ মানুহক, যে তোমালোকে মোক এনেকৈ কিয় কৰি আছা, মই এয়া কৰি থৈছোঁ, এয়া কৰিছোঁ, কিয় এইখিনি কথা কোৱা নাই, কিয় মেকআপক লৈ কৈছা, কিয় কৈছা, কিয় সেয়া এক্সপ্লেইন কৰিব যাওঁতে মোৰ বস্তুবোৰ অলপমান বেলেগ ধৰণৰ হৈ গ'ল। মই যদি খুব সাধাৰণ ছোৱালী, খুব সৰু ছোৱালী, খুব বেলেগ ধৰণে আপব্ৰিঙিং পাইছোঁ,
আৰু আইম রিয়েলি সরি ফর ইট, আইম রিয়েলি সরি। আই থিংক নো ওয়ান এক্সপেক্টেড মি, কোনো আশা কৰা নাছিলে মোৰ পৰা। মই গম পাইছো সবে ডিসএপইন্টেড ডিসএপইন্টেড দিছে, মই এনেকুৱা নহয় আৰু এনেকুৱা কথা অহংকাৰ নাই মোৰ গাত, মই কেতিয়াও জহোৱা নাই নিজৰ বিষয়ে, প্ৰাউডহে ফিল কৰোঁ। কিন্তু আজি বেয়া লাগিছে মোৰ বহুত, কাৰণ মই নিজৰ নিজে কৰিছোঁ এইখিনি কাম। আৰু আজি আপোনালোকক সকলোকে প্ৰমিছ কৰিছোঁ, নেক্সট টাইমৰ পৰা কেতিয়াও কোনো ধৰণৰ ষ্টেটমেণ্ট মোৰ ফালৰ পৰা আপোনালোকলৈ আগলৈ মই কেতিয়াও আগবঢ়াই নিদিওঁ। আৰু ৰিগাৰ্ডিং কামৰ ক্ষেত্ৰত যদি মই এইখিনিৰ পৰা উঠি আহিব পাৰোঁ, যদি আপোনালোকে বস্তুবোৰ বুজি পাই মোৰ মনৰ কথা আজি মই যিমানখিনি কলো, এতিয়া যদি আপোনালোকক সঁচা লাগিলে, যদি অভিনয় লাগিছে তেন্তে নাজানো, যদি সঁচা লাগিছে তেন্তে চাগে আই উইল কাম বেক।